Welcome to Hornbill TV. Moli Shincha Sase, Deputy Commissioner Office Laga Shiftin, Loikina Jai Thakate, Sokar Pra, Nagaland Civil Secretariat Officer, Dwita K DC Complex Chumukudimate, Chief Kurdishe, Aro Aji Saturday Din 11 September Day, Office Laga Premises Sapha Kurishe Kude, Chakroma Public Organization, Chumukudima Circle Village, Angami Metsukroto, Chumu Town, Chakroma Angami Kuda Union Kanpra, Iki Logode Milaikina, Utu Social Work Day, Participate Kurishe. Utu Opore Details Sabo, Reporter Azung Logode. Aji 11 September Saturday din the Jumukitima DC complex the social work chulia se idi idi aji aha kan do alag alag organization chumu down the aha kan aro idin villages la representatives kan takan ahina idi social work rese aro idla upper de mogan aji do chumu area la president tailo de ekpar kota kriso idu social work to hole amekan yete social organization alag alag thake to mili thagi gine peaceful coexistence thagi bo nimide ami khan tu social work kure ite chakroma public organization chumukadi circle villages aro angami matsakroto town chumukadi town aro kuda ito chaku chakroma angami kuda union এটো কাম বি মিলাই কিনে আজিতো সব মিলাই কিনে কাম কৰাইছে আমি খান লগা পারপাস টু হলে ইটু টু ডিসি হেডকোয়ার্টার চমকদি মাতু হলে সব নাগা লগা প্রপার্টি আছে তো ইয়াতে ইমান ভাল বিল্ডিং বনাই কিনে ৰাখিছে মানো তো আহিব পৰা নাই কনসার্ন অথরিটি টু ইয়াতে থাকি কিনে কাম কৰিবলৈ থাকা খান তো আহা নাই এইটো চাফা কৰি কিনে জলদি ইয়াতে কোন কোন হ'লে বি ইয়াতে আহি কিনে পাব্লিক নিমিত্তে কাম কৰিব লাগে ডিমাপুৰতে ডি চি একটা আছে ডিষ্ট্ৰিক্ট টু একটাহে আছে আৰু ডি চি দুই তিনিটা কৰি কিনে কাম কৰিব পাৰিলে এইটো বেছি খুচি কিন্তু আমি খান হিচাপতেতো কোনটোহে পাব্লিক নিমিত্তে ভাল আছে বেছি কৰি কিনে মানুহটো জাগাৰা কৰি কি কৰি থাকিলে এইটো বি ঠিক নহয় কিন্তু একটা কৰি কিনে ইউনিটি থাকি কিনে নাগা মানুহ নাগা এজ এ হোল ইউনিটি থাকিলে এইটোহে দ্য বেষ্ট এতিয়াতো দুইটা এন চি এছ অফিচাৰ বি ইয়াতে শ্বিফ্ট কৰি দিছে তো আপুনি এইটোৰ ওপৰত কি কয় হয় এইটো বেছি ভাল আছে আমি খানটো পাবি আছে ডি চি আহি কিনে তাই লগা আণ্ডাৰ কিমান ডিপাৰ্টমেণ্ট আছে আহি কিনে ইয়াতে থাকি যাব লাগে হ'লে বি ইমান দেৰি পিছতে এ ডি চি আহিবলৈ আছে চব ট্ৰেজৰী আহিবলৈ আছে এনেকুৱা কোৱাটো আমি খান বেছি খুচি আছে এইটো নহৈ কিনে ফুল ফ্লেজেড এইটোহে ডি চি হেডকোৱাৰ্টাৰ কৰি কিনে ডি চি এডমিনিষ্ট্ৰেশ্যনটো ভালকৈ ইয়াতে থাকি যালে বেছি খুচি হ'ব এইটো লগা আছে দেখিয়া নিচিনা ইয়াতে ডি চি কমপ্লেক্স চুমুকিটিমা দি চচিয়েল ৱৰ্ক লালা দেখাই দি আছে এইটো বিল্ডিংটো বনাই কিনে বেছি দেৰি তাক ৰাখি দিছে আৰু এইটো পিছতে একো নকৰি না বিল্ডিং কি আৰু চাৰাউণ্ডিংছ কি একো নকৰি না এনে এনে ৰাখি থাকিছে ৰিচেণ্টলি গভৰ্ণমেণ্ট বা দুইটা এন চি এছ কি শ্বিফ্ট কৰি না এইটো শ্বিফটিং অফ ডি চি কমপ্লেক্স লাডো এইটো লা দি ষ্টেপ লালা দেখাই দি আছে আৰু এইটো পিছতে ইয়াতে আজি চুমুকিটিমা লা অৰ্গেনাইজেশ্যনছ দি তাকিয়াগান অৰ্গেনাইজেশ্যনছ কান আৰু আলাগ আলাগ organization la representatives kan ahina idu sapa kurina kurala tikai dise moya zin jamir with camera person catalina for Hornbill TV